হেল্ল' ষ্টুডেণ্টছ, তোমালোকে কৰা কমেণ্ট অনুসৰি আজি মই তোমালোকৰ বাবে ডিগ্ৰীৰ বি এ ছেকেণ্ড ছেমিষ্টাৰৰ নিউ CBCS ছিলেবাছৰ অন্তৰ্গত এনভাইৰমেণ্টেল ষ্টাডিজ অৰ্থাৎ পৰিৱেশ অধ্যয়ন ছাবজেক্টটোৰ ষষ্ঠ অধ্যায় আৰু সপ্তমটি অধ্যায়ৰ পৰা পৰীক্ষাত আহিবলগীয়া গোটেইকেইটা পৰে কমন ইম্পৰ্টেণ্ট প্ৰশ্নৰ উত্তৰ লৈ আহিছোঁ। গতিকে তোমালোকে চিন্তা কৰিবলগীয়া অলপ বিষয় নাই, তোমালোকে ভিডিঅ'টো একদম শেষলৈকে চাই যোৱা। ইতিমধ্যে মই তোমালোকক প্ৰথমটি অধ্যায়ৰ পৰা আৰম্ভ কৰি একদম পঞ্চমটি অধ্যায়লৈকে অৰ্থাৎ পাঁচটা অধ্যায়ৰ পৰা পৰীক্ষা আহিবলগীয়া গোটেই কমন ইম্পৰ্টেণ্ট প্ৰশ্নৰ উত্তৰ মই ভিডিঅ' বনাই আপলোড কৰিছোঁ। তাৰ লগতে মই তোমালোকক এডুকেশ্যন পাছ কোৰ্চ, হিষ্ট্ৰী পাছ কোৰ্চ আৰু পলিটিকেল ছায়েন্স পাছ কোৰ্চৰ ওপৰতো মই ভিডিঅ' বনাই আপলোড কৰিছোঁ। তোমালোকে যিসকলে চোৱা নাই তোমালোকে চিন্তা নকৰিবা, মই তোমালোকৰ কাৰণে ডিছক্ৰিপশ্যনত মই লিংক দি দিম, ঠিক আছে? তোমালোকে ডিছক্ৰিপশ্যনত গৈ লিংকটো ক্লিক কৰি চাই চাই লিখি ল'বা। এতিয়া আমি ষষ্ঠ অধ্যায় আৰু সপ্তম অধ্যায়, ঠিক আছে, লেচন ছিক্স এণ্ড লেচন ছেভেনৰ পৰা পৰীক্ষাত আহিবলগীয়া গোটেই কমন ইম্পৰ্টেণ্ট প্ৰশ্ন আমি আলোচনা কৰিম। আৰু অলপো চিন্তা নকৰিবা, মই তোমালোকক গোটেই কমন ইম্পৰ্টেণ্ট প্ৰশ্ন দি দিম। চোৱা, এতিয়া প্ৰথমতে প্ৰশ্নৰ পৰা আলোচনা কৰিম আৰু মই যিবোৰ প্ৰশ্ন দিম সেইবোৰ ভালকৈ চাবা। তোমালোকে অজন স্তৰ, তাৰপিছত সেউজ গৃহ গেছ, গোলকীয় উত্তাপ, জনসংখ্যাৰ বিস্ফোৰণ, এইবোৰৰ ওপৰত প্ৰশ্ন পাবাই। আৰু মই কেইটামান কমন প্ৰশ্ন কৈ দিছোঁ মোৰ মানে প্ৰতিটো ভিডিঅ'তে মই তোমালোকক কৈ দিছিলোঁ যে তোমালোকে জৈৱ বৈচিত্ৰ কিয় ধ্বংস হৈ আছে, তাৰ ওপৰত তোমালোকৰ 5 মাৰ্কছৰ লং কুৱেশ্যন আহে, তাৰপিছত পৰিৱেশ বিজ্ঞান অধ্যয়নৰ এই প্ৰশ্নটো পাবাই, কিয়নো তোমালোকৰ মানে কিতাপৰে নাম পৰিৱেশ অধ্যয়ন, ঠিক আছে? গতিকে পৰিৱেশ বিজ্ঞান অধ্যয়নৰ প্ৰয়োজনীয়তাৰ ওপৰত তোমালোকে প্ৰশ্ন পাবা, তাৰপিছত বহনক্ষম উন্নয়নৰ ওপৰত প্ৰশ্ন পাবা। তোমালোকে ডিছক্ৰিপশ্যনত গৈ লিংকবোৰ ক্লিক কৰি তোমালোকে চাই চাই ভিডিঅ'বোৰৰ পৰা এনচাৰবোৰ লিখি ল'বা দে, তোমালোকৰ 80 মাৰ্কছৰ কুৱেশ্যন পেপাৰ হ'ব। গতিকে লেচন মাত্ৰ 7টাই আছে, গতিকে তোমালোকে তাৰ পৰা চাই লিখি ল'বা দে, ঠিক আছে? একদম কমন প্ৰশ্ন সেইবোৰে আহিব, গতিকে তোমালোকে ভালদৰে চাবা। এতিয়া আমাৰ আজি প্ৰথম প্ৰশ্ন হৈছে লেচন ছিক্সৰ ষষ্ঠ অধ্যায়, নাইট্ৰ'জেন ডাই অক্সাইড মানে উৎপাদনৰ উৎস দুটা লিখা। চোৱা, নাইট্ৰ'জেন ডাই অক্সাইড মানে উৎপাদনৰ দুটা উৎস হৈছে কাৰখানাৰ ধোঁৱা, ধাতু নিষ্কাশনৰ কাৰখানা, ঠিক আছে? ধাতু নিষ্কাশন কাৰখানা আৰু কাৰখানাৰ ধোঁৱা, এই দুটা উৎস হৈছে প্ৰধান, ঠিক আছে? নাইট্ৰ'জেন ডাই অক্সাইড মানে উৎপাদনৰ মানে উৎস দুটা মনত ৰাখিবা। তাৰপিছত অজন কি, আৰু অজন স্তৰৰ ওপৰত তোমালোকে এটা লং কুৱেশ্যন পাবা, ঠিক আছে? 5 মাৰ্কছৰ মই দেখুৱাই দিম। অজন কি, অজন তোমালোকে ডাইৰেক্ট লিখিবা এনচাৰ 1 মাৰ্কছৰ যদি আহে, যে অজন হেতা নীলবৰণীয়া বায়ুমণ্ডলীয় গেছ। আৰু তৃতীয় প্ৰশ্ন হৈছে অজন গেছৰ গোন্ধ কেনেকুৱা, কেঁচা মাছৰ নিচিনা, মনত ৰাখিবা। আৰু যিটো তোমালোকক মানে প্ৰশ্ন সোধে যে অজনৰ মানে সংকেত লিখা, O3 লিখিবা, O3, ঠিক আছে? মনত ৰাখিবা, O2 হ'ল অক্সিজেন, O3 হ'ল অজন, ঠিক আছে? মনত ৰাখিবা, মানে অক্সিজেনৰ মানে ত্ৰিপাৰমাণৱিক অণুই হৈছে অজন, O3 পৰৱৰ্তী প্ৰশ্ন। আৰু এই দুটাৰ পৰা তোমালোকে এটা প্ৰশ্ন পৰীক্ষাত পাবা, সেউজ গৃহ গেছ দুবিধৰ নাম, নহ'লে সেউজ গৃহ গেছৰ প্ৰভাৱত পৃথিৱীৰ উষ্ণতা কিয় বৃদ্ধি হৈছে আৰু বৃদ্ধি হোৱাৰ ফলাফল কেনে। চোৱা, প্ৰথমতে তোমালোকে লিখিবা যে দুবিধ সেউজ গৃহ গেছ, তোমালোকে মানে গ্ৰীণ হাউচ গেছ পৰীক্ষাত কেতিয়াবা কিন্তু গ্ৰীণ হাউচ গেছ দুবিধৰ নাম লিখিব দিয়া, কনফিউজ নহ'বা। সেউজ গৃহ গেছ আৰু গ্ৰীণ হাউচ গেছ একে হয়, হা? চোৱা, তোমালোকে যিকোনো দুবিধৰ নাম মনত ৰাখিবা, কাৰ্বন ডাই অক্সাইড, CO2, তাৰপিছত মিথেন, তাৰপিছত ক্লৰ'ফ্লৰ' কাৰ্বন, নাইট্ৰেছ অক্সাইড, জলীয় বাষ্প। তোমালোকে ক্লৰ'ফ্লৰ' কাৰ্বন মানে এটা শ্বৰ্ট ফৰ্ম আছে ইয়াৰ, CFC, তোমালোকে এইটো মনত ৰাখিবা, হা? কেতিয়াবা ফুল ফৰ্ম সোধে CFCৰ, ক্লৰ'ফ্লৰ' কাৰ্বন। গতিকে এইকেইটা হৈছে তোমালোকৰ প্ৰধান সেউজ গৃহ গেছ, তোমালোকে যিকোনো দুটাৰ নাম মনত ৰাখিবা, ইয়াৰ পৰা 2 মাৰ্কছৰ প্ৰশ্ন আহে। এতিয়া পৰৱৰ্তী প্ৰশ্ন আছিলে যে সেউজ গৃহ গেছৰ প্ৰভাৱত মানে এই যে গেছবোৰ আছে ইয়াৰ প্ৰভাৱত মানে পৃথিৱীৰ উষ্ণতা বৃদ্ধি হৈছে, তাৰ ফলত কি হৈছে? চোৱা, তাৰ ফলত মানে সাগৰৰ মানে জলপৃষ্ঠৰ মানে উচ্চতা বৃদ্ধি পাইছে, তাৰপিছত স্বাস্থ্যৰ অৱনতি হৈছে, উদ্ভিদ আৰু কৃষিৰ ওপৰত মানে প্ৰতিক্ৰিয়া হৈছে, জলবায়ুৰ ওপৰত মানে তাপমাত্ৰাৰ মানে বৃদ্ধিৰ প্ৰভাৱ পৰিছে। গতিকে এইকেইটা কি হৈছে, এইকেইটা প্ৰধান মানে সমস্যা সৃষ্টি হৈছে। কিয় সৃষ্টি হৈছে এইবোৰ সমস্যা? সেউজ গৃহ গেছৰ প্ৰভাৱত, মনত ৰাখিবা দেই। এতিয়া মই পৰৱৰ্তী প্ৰশ্নলৈ গৈছোঁ। পৰৱৰ্তী প্ৰশ্ন, গোলকীয় উত্তাপৰ মানে উত্তাপনৰ মানে বিষয়ে চমুকৈ লিখা। মানে গোলকীয় উত্তাপন মানে আমাৰ যে পৃথিৱীৰ যে মানে জলীয় বাষ্প মানে যিটো মানে গৰম ভাৱ, উষ্ণতা কিয় বৃদ্ধি হৈছে, বৃদ্ধি হোৱাৰ ফলত কি কি সমস্যা সৃষ্টি হৈছে, গতিকে সেইবোৰ লিখিব লাগিব। তোমালোকে প্ৰথমতে এটা কথা কৈ দিওঁ, সেউজ গৃহ গেছৰ প্ৰভাৱ, ঠিক আছে? সেউজ গৃহ গেছৰ যে প্ৰভাৱ মই আলোচনা কৰাই দিছোঁ, এটা প্ৰধান কাৰণ গোলকীয় উত্তাপৰ মানে বৃদ্ধি, ঠিক আছে? গোলকীয় উত্তাপ বৃদ্ধিৰ এটা প্ৰধান কাৰণ হৈছে সেউজ গৃহ গেছ, তাৰপিছত গাড়ী মটৰৰ পৰা ওলোৱা মানে আৰু কল কাৰখানাৰ পৰা ওলোৱা মানে বিষাক্ত গেছ, জলীয় বাষ্প, ঠিক আছে? গতিকে সেইবোৰে হৈছে মানে গোলকীয় উত্তাপ বৃদ্ধিৰ প্ৰধান কাৰণ। গতিকে তোমালোকে এইটো চমুটুকুৰা হিচাপে আহিছিলে পৰীক্ষাত, এইবাৰ যদি প্ৰশ্ন হিচাপে আহে তোমালোকে চিন্তা নকৰিবা, এনচাৰ এইটোৱে লিখি দিবা, হৈ যাব হুবহু। এতিয়া পৰৱৰ্তী প্ৰশ্নলৈ গৈ আছোঁ। চোৱা, এটা কথা কওঁ, গোলকীয় উত্তাপ বৃদ্ধিৰ ওপৰত তোমালোকৰ পৰীক্ষাত লং কুৱেশ্যন এটা থাকিব, এইটো মনত ৰাখিবা, হা?
তাৰপিছত যিদৰে মই কৈছিলোঁ বহনক্ষম উন্নয়নৰ ওপৰত তোমালোকৰ লং কুৱেশ্যন পৰীক্ষা থাকিবই, ঠিক সেইদৰে অজন মানে স্তৰৰ ক্ষয়ৰ ওপৰতো তোমালোকৰ এটা প্ৰশ্ন থাকিবই। চোৱা অজন স্তৰ কি, অজন স্তৰ হৈছে মানে এইবিধ মানে হেতা নীলবৰণীয়া গেছ বা নীলবৰণৰ গেছ। এই গেছটোৱে কি হৈছে আমাৰ মানে পৃথিৱীত মানে আৱৰি আছে, ঠিক আছে, আমাৰ পৃথিৱীৰ যে বায়ুমণ্ডল, বায়ুমণ্ডলত মানে অজন স্তৰটোৱে এটা প্ৰলেপৰ কাম কৰিছে, ঠিক আছে, এটা বেৰৰ কাম কৰিছে। কিন্তু কি হৈছে মানে প্ৰদূষণৰ ফলত মানে গোলকীয় উত্তাপ বৃদ্ধিৰ ফলত অজন স্তৰৰ ক্ষয় হৈছে, ক্ষয় হৈছে মানে অজন স্তৰটো ফুটা হৈছে, যাৰ ফলস্বৰূপে সূৰ্যৰ অতি বেঙনীয়া ৰশ্মি কি হৈছে পৃথিৱীলৈ প্ৰৱেশ কৰিছে, আৰু যাৰ ফলস্বৰূপে আমাৰ মানে ছালৰ বেমাৰ হৈছে, স্কিনৰ প্ৰব্লেম হৈছে, বুজি পাইছা? মানে সূৰ্যৰ যিটো অতি বেঙনীয়া ৰশ্মি, এইটো মানে আল্ট্ৰা ভায়লেট ৰে, সেইটো মানে আমাৰ মানে প্ৰাণী বা জীৱ জগতৰ কাৰণে মানে ক্ষতিকাৰক, আৰু যাৰ ফলস্বৰূপে আমাৰ জীৱবোৰৰ ক্ষতি সাধন হৈছে। কিয় হৈছে? কাৰণ কি অজন স্তৰ ক্ষতি হৈছে, অজন স্তৰে কি কৰিছিলে সেই মানে অতি বেগুনীয়া ৰশ্মিক মানে পৃথিৱীত মানে আহিবলৈ বাধা দিছিলে, ঠিক আছে, প্ৰৱেশ কৰাত বাধা প্ৰদান কৰিছিলে। কিন্তু বৰ্তমান মানে অতি মানে প্ৰদূষণৰ ফলত আৰু তাৰ লগতে অজন স্তৰৰ ক্ষয়ৰ ফলত কি হৈছে সেই মানে ৰশ্মি পৃথিৱীত প্ৰৱেশ কৰিছে। গতিকে তোমালোকে এইখিনি বনাই লিখিলেও হৈ যাব, গতিকে তোমালোকে ভালদৰে চাবা, ঠিক আছে, অজন স্তৰৰ ওপৰতো প্ৰশ্ন পাবা, আৰু গোলকীয় উত্তাপটো আকৌ কৈছোঁ পৰীক্ষাত প্ৰশ্ন থাকিব। তাৰপিছত বহনক্ষম উন্নয়ন যিটো মই তোমালোকক মানে আলোচনা কৰাই দিছিলোঁ সেইটোও চাবা প্ৰথম অধ্যায়ৰ পৰা, ঠিক আছে। জৈৱ বৈচিত্ৰ্যৰ ওপৰত কমন প্ৰশ্ন 10 মাৰ্কছৰ সেইবোৰ চাবা। এতিয়া সপ্তম অধ্যায় মানৱ সম্প্ৰদায় আৰু পৰিৱেশ, ঠিক আছে, চোৱা এতিয়া ইয়াৰ পৰাও মই কৈছোঁ জনসংখ্যাৰ বিস্ফোৰণৰ ওপৰত তোমালোকে এটা প্ৰশ্ন পাবা, লং কুৱেশ্যন কমন। প্ৰথম প্ৰশ্ন, জনসংখ্যা কাক বোলে? কোনো এক নিৰ্দিষ্ট স্থানত এক জনগোষ্ঠীৰ সমষ্টিক জনসংখ্যা বোলে, মনত ৰাখিবা। জনসংখ্যাৰ ধনাত্মক বৃদ্ধি কাক বোলে? চোৱা জনসংখ্যাৰ ধনাত্মক বৃদ্ধিও আহে কেতিয়াবা, জনসংখ্যাৰ ঋণাত্মক বৃদ্ধিও দিয়ে কেতিয়াবা, জনসংখ্যাৰ শূন্য বৃদ্ধিও দিয়ে। তোমালোকক মই ধুনীয়াকৈ বুজাই দি আছোঁ, চোৱা প্ৰথমতে মনত ৰাখিবা জনসংখ্যা কাক বোলে, মানে কোনো এক নিৰ্দিষ্ট স্থানত মানে এক জনগোষ্ঠীৰ সমষ্টিকে জনসংখ্যা বোলে, এইটো মনত ৰাখিবা সহজ হয় যে কোনো এটা নিৰ্দিষ্ট স্থানত মানে এটা জনগোষ্ঠীৰ সমষ্টি আছে সেই সমষ্টিটোকে জনসংখ্যা বোলে। কিন্তু জনসংখ্যা ধনাত্মক বৃদ্ধি কি, চোৱা মানে যি জনসংখ্যাত, 2 নম্বৰ প্ৰশ্নটো উত্তৰ কৰি আছোঁ, যি জনসংখ্যাত নতুন প্ৰাণীৰ সৃষ্টি হয় তাক জনসংখ্যাৰ ধনাত্মক বৃদ্ধি বোলে, ঠিক আছে, নতুন প্ৰাণীৰ সৃষ্টি হয় তাক ধনাত্মক বৃদ্ধি বোলে জনসংখ্যাৰ। তাৰপিছত 3 নম্বৰ প্ৰশ্নটো, জনসংখ্যাৰ ঋণাত্মক বৃদ্ধি কি, মানে যদি জনসংখ্যাত প্ৰাণীৰ সংখ্যা কমি যায় তাক জনসংখ্যাৰ ঋণাত্মক বৃদ্ধি বোলে, মানে য'ত বাঢ়ি যায় তাক ধনাত্মক, য'ত কমি যায় তাক ঋণাত্মক। আৰু শূন্য বৃদ্ধি কি, শূন্য বৃদ্ধি হৈছে যদি জনসংখ্যাত প্ৰাণীৰ সংখ্যা আৰু মানে প্ৰাণীৰ সংখ্যা আৰু জনসংখ্যাত মানে জনসংখ্যাৰ মানে কোনো কম বেছ নহয়, ঠিক আছে, মানে একে থাকে, মানে যদি জনসংখ্যাত প্ৰাণীৰ সংখ্যা একে থাকে তাক জনসংখ্যাৰ শূন্য বৃদ্ধি বুলি কোৱা হয়, মানে নকমেও আৰু নাবাঢ়েও একে থাকে তাক শূন্য বৃদ্ধি বুলি কোৱা হয়, ঠিক আছে, মনত ৰাখিবা। এতিয়া পৰৱৰ্তী প্ৰশ্নলৈ আহিছোঁ, পৰৱৰ্তী প্ৰশ্ন, নৰ্মদা বচাও আন্দোলন, তোমালোকে এটা প্ৰশ্ন পাবা হা, নৰ্মদা বচাও আন্দোলনৰ পৰা 1 মাৰ্কছৰ এটা প্ৰশ্ন আহে যে নৰ্মদা বচাও আন্দোলনৰ নেতৃত্ব কোনে দিছিলে, তোমালোকে মনত ৰাখিবা মেধা পাটেকৰে দিছিলে হা, মেধা পাটেকৰ, মনত ৰাখিবা মেধা পাটেকৰে নৰ্মদা বচাও আন্দোলনৰ নেতৃত্ব দিছিলে, মনত ৰাখিবা এইটো। আৰু মানে নৰ্মদা বচাও আন্দোলন আছিলে মানে এক প্ৰকাৰৰ পৰিৱেশ সুৰক্ষাৰ আন্দোলন, ঠিক আছে, পৰিৱেশ সুৰক্ষাৰ আন্দোলন, মানে এই আন্দোলন আছিলে আদিবাসী কৃষক বিভিন্ন পৰিৱেশ কৰ্মী আৰু মানে মানৱাধিকাৰ কৰ্মীসকলক লৈ গঠিত এটা সামাজিক আন্দোলন, যি আন্দোলনত নৰ্মদা নদীৰ ওপৰত বিভিন্ন বান্ধ নিৰ্মাণৰ বিৰুদ্ধে প্ৰবল প্ৰতিবাদ কৰা হৈছিলে, মানে একদম তোমালোকে মনত ৰাখিবা এইটো এক প্ৰকাৰৰ মানে পৰিৱেশীয় আন্দোলন আছিলে, ঠিক আছে। এতিয়া পৰৱৰ্তী প্ৰশ্ন, জনসংখ্যাৰ বৃদ্ধিৰ কাৰণ আৰু ইয়াৰ প্ৰভাৱ, তোমালোকে জনসংখ্যাৰ বৃদ্ধিৰ কাৰণ চাবা হা, জনসংখ্যাৰ বৃদ্ধিৰ কাৰণ আৰু ইয়াৰ প্ৰভাৱ, তোমালোকে এই প্ৰশ্নটো নহ'লে এই প্ৰশ্নটো, এই দুটাৰ পৰা এটা প্ৰশ্ন পৰীক্ষা থাকিব। প্ৰথমটো হৈছে মানে জনসংখ্যাৰ বৃদ্ধিৰ কাৰণ আৰু তাৰপিছতটো চোৱা 3 নম্বৰটো হৈছে জনবিস্ফোৰণ, জনবিস্ফোৰণ বেলেগ অকণমান, ঠিক আছে, মই দেখুৱাই দি আছোঁ ৰ'বা। প্ৰথমতে হ'ল মানে জনসংখ্যাৰ বৃদ্ধিৰ কাৰণ, চোৱা জনসংখ্যাৰ বৃদ্ধিৰ বিভিন্ন কাৰণ হৈছে উন্নতমানৰ চিকিৎসা পদ্ধতি, তাৰপিছত জনসংখ্যাৰ বৃদ্ধি, তাৰ উপৰিও কিছুমান সামাজিক ক্ষেত্ৰত মানে মানুহবোৰ কিছু মানুহ অশিক্ষিত, দৰিদ্ৰতা, নিৰক্ষতা, ঠিক আছে, তাতে তেওঁলোকে মানে এই ক্ষেত্ৰত তেওঁলোকে শিক্ষাৰ অভাৱ হৈছে, শিক্ষাৰ অভাৱৰ ফলত তেওঁলোকে মানে পৰিয়াল পৰিকল্পনাৰ আঁচনি গম নাপায় যে মানে সৰু পৰিয়াল যে সুখী পৰিয়াল সেই আঁচনি গম নাপায়, যাৰ ফলস্বৰূপে শিক্ষাৰ অভাৱত জনসংখ্যাৰ বৃদ্ধি হৈছে। গতিকে এইবোৰ কাৰণ তোমালোকে লিখিব লাগিব আৰু জনসংখ্যাৰ বৃদ্ধিৰ ফলত কি প্ৰভাৱ হৈছে, দৰিদ্ৰতা সৃষ্টি হৈছে, নিৰক্ষৰতাৰ সৃষ্টি হৈছে, চাকৰিৰ অভাৱ হৈছে, গতিকে সেইবোৰ কথা তোমালোকে উল্লেখ কৰিব লাগে, খাদ্যৰ নাটনি হৈছে, গতিকে এইবোৰ কথা তোমালোকে উল্লেখ কৰিব লাগিব জনসংখ্যাৰ বৃদ্ধিৰ কাৰণ আৰু ইয়াৰ প্ৰভাৱ। আৰু জনবিস্ফোৰণটো অলপ বেলেগ, চোৱা জনবিস্ফোৰণ হৈছে, চোৱা
জনবিস্ফোৰণ মানে মানুহৰ মৃত্যুৰ হাৰ বহু পৰিমাণে কম হোৱা সত্ত্বেও যদি জন্মৰ হাৰ কম নহয় মানে তেন্তে জনসংখ্যাৰ বৃদ্ধি মানে দ্ৰুততৰ হয়। এনে পৰিস্থিতিত জনসংখ্যাৰ মানে বৃদ্ধিক জনসংখ্যাৰ বিস্ফোৰণ বুলি কোৱা হয়। আৰু মনত ৰাখিবা তোমালোকক কিন্তু মানে জনবিস্ফোৰণৰ ফলত হোৱা সমস্যা উল্লেখ কৰিব দিব। একে হয় চোৱা, মানে জনসংখ্যাৰ বৃদ্ধিৰ সমস্যা আৰু জনবিস্ফোৰণৰ সমস্যা প্ৰায় একেই, যে জনসংখ্যা বৃদ্ধিৰ কাৰণে খাদ্যৰ নাটনি হৈছে, পানীৰ অভাৱ হৈছে, আৱাসস্থলীৰ অৰ্থাৎ মানে ঘৰৰ অভাৱ হৈছে, মানুহৰ থকা ঠাইৰ অভাৱ হৈছে, শাৰীৰিক ব্যাধিয়ে দেখা দিছে, আৰ্থিক অনাটনত ভুগিবলগীয়া হৈছে। আৰ্থিক অনাটন মানে ক'ব গ'লে ইয়াতে মানে দেশৰ অৰ্থনৈতিক অৱস্থাৰ কথা উল্লেখ কৰা হৈছে। গতিকে এইকেইটা হৈছে তোমালোকৰ মানে জনবিস্ফোৰণৰ বা জনসংখ্যাৰ বৃদ্ধিৰ ফলত দেখা দিয়া সমস্যা, ঠিক আছে? গতিকে মনত ৰাখিবা। গতিকে মই তোমালোকক ষষ্ঠ অধ্যায় আৰু সপ্তম অধ্যায়, ঠিক আছে, দুটা অধ্যায়ৰ পৰা পৰীক্ষাত আহিবলগীয়া গোটেই কমন ইম্পৰ্টেণ্ট প্ৰশ্ন আলোচনা কৰাই দিলোঁ। তাৰ লগতে তোমালোকৰ সুবিধাৰ কাৰণে মই মানে যোৱা বছৰৰ কুৱেশ্যন পেপাৰ এটা আছিলে পলিটিকেল ছায়েন্সৰ পাছ কৰ্চৰ, সেইটো মই গোটেই আলোচনা কৰাই দিছোঁ। প্ৰশ্নও আছে, চিন্তা নকৰিবা, প্ৰশ্নও আছে আৰু উত্তৰো আছে, গোটেই প্ৰশ্ন গোটেই উত্তৰ আছে, চিন্তা নকৰিবা। প্ৰশ্নৰ লগতে গোটেই কুৱেশ্যনৰ এনচাৰো কৰা আছে, শ্বৰ্ট কুৱেশ্যন, লং কুৱেশ্যন গোটেইখিনি পাই যাবা। মই তাৰ লিংকো মই ডিছক্ৰিপশ্যনত দি দিম। আৰু এডুকেশ্যন পাছ কৰ্চ, ঠিক আছে, তাৰপিছত হিষ্ট্ৰী পাছ কৰ্চ, সেই ভিডিঅ'বোৰৰ লিংকো মই ডিছক্ৰিপশ্যনত দি দিম, তোমালোকে পাই যাবা, ভালদৰে চাবা। আৰু তোমালোকে পাৰিলে সকলোকে শ্বেয়াৰ কৰি দিবা, ঠিক আছে? তোমালোকে কৰা কমেণ্ট অনুসৰি মই তোমালোকৰ কাৰণে ভিডিঅ'বোৰ লৈ আহি আছোঁ। যদি তোমালোকে পাৰা সকলোকে শ্বেয়াৰ কৰি দিবা। আৰু দুটা কথা মনত ৰাখিবা, চোৱা, তোমালোকে কিন্তু পৰীক্ষাত প্ৰথমটো অধ্যায়ৰ পৰা যে মই কৈছিলোঁ তোমালোকক মানে খাদ্য শৃংখল, ঠিক আছে, খাদ্য শৃংখল মনত ৰাখিবা, খাদ্য শৃংখল, তাৰপিছত তোমালোকে বহনক্ষম উন্নয়ন, তাৰপিছত দ্বিতীয় অধ্যায়ত আছিলে তোমালোকৰ পৰিস্থিতিতন্ত্ৰ, পৰিস্থিতিতন্ত্ৰৰ জৈৱিক উপাদান, অজৈৱিক উপাদান, তাৰপিছত তোমালোকৰ খাদ্য শৃংখল মই ক'লোঁ, পৰিস্থিতিতন্ত্ৰ ক'লোঁ, তাৰপিছত তোমালোকে চাবা জৈৱ বৈচিত্ৰ, চাবা জৈৱ বৈচিত্ৰ আৰু ইয়াৰ ধ্বংসৰ কাৰণ, ঠিক আছে, এইবোৰ চাবা। তাৰপিছত তোমালোকক আজি যে আলোচনা কৰাই দিলোঁ মই অজনস্তৰ ক্ষয় হোৱাৰ কাৰণ, গোলকীয় উত্তাপ বৃদ্ধি হোৱাৰ কাৰণ, ঠিক আছে, তাৰপিছত সেউজগৃহ গেছৰ প্ৰভাৱ, দুবিধ সেউজগৃহ গেছৰ নাম, তাৰপিছত জনসংখ্যাৰ মানে বিস্ফোৰণৰ কাৰণ বা জনসংখ্যাৰ বৃদ্ধিৰ কাৰণ আৰু ইয়াৰ ফলাফল একে হয় এনচাৰ। গতিকে এইকেইটা প্ৰশ্ন একদম ভালদৰে চাবা। তোমালোকক বাকী যিবোৰ লিংক আছিলে, যিবোৰ লেচন তোমালোকে চোৱা নাই এতিয়ালৈকে, সেইবোৰ লেচনৰ লিংকো মই ডিছক্ৰিপশ্যনত দি দিম, ঠিক আছে? প্ৰথম অধ্যায়ৰ পৰা আৰম্ভ কৰি একদম মানে পঞ্চমটি অধ্যায়লৈকে গোটেই লিংক মই ডিছক্ৰিপশ্যনত দি দিম, তোমালোকে পাই যাবা। গতিকে তোমালোকে যদি পাৰা সকলোকে শ্বেয়াৰ কৰি দিবা, তোমালোকে কৰা কমেণ্ট অনুসৰি মই তোমালোকৰ কাৰণে ভিডিঅ'বোৰ লৈ আহি আছোঁ, যদি পাৰা তোমালোকে সকলোকে শ্বেয়াৰ কৰি দিবা, ঠিক আছে? চোৱা, গতিকে তোমালোকে চিন্তা নকৰিবা, তোমালোকে ভালদৰে পঢ়িবা, তোমালোকে মানে যিমান প্ৰশ্ন আছে লিখি ল'বা ভালদৰে। আৰু ভিডিঅ'টো চোৱাৰ কাৰণে সকলোকে যথেষ্ট ধন্যবাদ। ভিডিঅ'টো আজি ইয়াতে আমি সামৰিছোঁ।